সংস্থাপন বিচাৰি হতা হৈছে নেকি? আপোনাৰ দৰে অনেকলৈ বন্ধনে আনিছে আশা। বন্ধনৰ ঋণ লৈ ৰাজ্যত সহস্ৰাধিকে হৈছে প্ৰতিষ্ঠিত। জীৱন যুঁজত সফল আজি এওঁলোক। বাদশাৰ বৰ্মাত ব্যৱসায়ীৰে দেখুৱাইছে আদৰ্শ। দৰিদ্ৰতাক নেওচি বিৰিঙাইছে হাঁহি। পুৰুষ মহিলা সকলোৱে ব্যৱসায়ীৰে হৈছে সফল। যিটো সময়ত চাকৰি বিচাৰি হাবাথুৰি খাই পৰিছে বহু নিবনুৱা যুৱক যুৱতী, তেনে সময়তে 2023 বৰ্ষৰ আৰম্ভণিতে নতুন আঁচনিলৈ নিবনুৱাসকললৈ আশাৰ বতৰা কঢ়িয়াই আনিছে বন্ধন বেংকে। বাক্সাৰ বৰ্মাত পুৰুষ মহিলা সকলোৱে বন্ধনৰ ঋণ গ্ৰহণ কৰি নিজৰ সমান্তৰালকৈ আন 10 জনক দিবলৈ সক্ষম হৈছে জীৱিকাৰ সন্ধান। বন্ধন বেংকৰ ঋণ গ্ৰহণ কৰি স্বাৱলম্বী হৈছে বৰ্মাৰ নলিনী বৰুৱাই। বৰ্মাৰ কমল নগৰ শাখাৰ বন্ধন বেংকৰ পৰা প্ৰাথমিকভাৱে 30,000 টকাৰ ঋণ হিচাপে লৈ খুলিছে বাজৌ হোটেল। মাহিলী 30-40 হাজাৰ টকা আয় কৰা নলিনী বৰুৱাই আন 5 জনক দিছে জীৱিকা। মোৰ হোটেল আছে, মোৰ হোটেলৰ নাম বাজৌ হোটেল। এনেতো আমি লোন লৈ পিনে চৰকাৰ উপকৃত হৈছোঁ বন্ধন বেংকৰ পৰা। আমি 10,000 পৰা লৈছোঁ, 10,000, 15,000, 50,000, 80, 70, এতিয়াতো 1.5 লাখ। এনে লাভে হৈছে, এতিয়া লাভে আছে। আমিও আছোঁ, আমিও কিস্তিটো মাৰি আছোঁ। এনে মইতো 10,000 পৰা লৈ আছিলোঁ আমি। এওঁ বৰমা অঞ্চলৰ মুৰেমাৰা কুমাৰ পৰা বগালী চুপাৰ অমূল্য দাস। মাত্ৰ 30,000 টকা বন্ধন বেংকৰ ঋণ গ্ৰহণ কৰিছিল। ঋণ লৈ মুড়ি বাদাম আদি খোৱা সামগ্ৰী বিক্ৰী কৰি খুব কম সময়তে সফল হোৱা অমূল্য দাসে 2,50,000 টকাৰ ই ৰিক্সা ক্ৰয় কৰি নিজৰ ব্যৱসায়িক পৰিসৰ বৃদ্ধি কৰি এডৰা মাটিও ক্ৰয় কৰিবলৈ সক্ষম হোৱাত অমূল্য দাসে বন্ধন বেংকক প্ৰশংসাৰে উপচাই দিবলৈ কুণ্ঠাবোধ কৰা নাই। বন্ধনৰ পৰা লোন মই যিখিনি পাব লাগে মই বহুত পাই গৈছোঁ, তাৰমানে হেল্পটো মই বহুত পাইছোঁ হেল্প বন্ধনৰ পৰাটো। মই কাম কৰিলোঁ, গাড়ী কিনিলোঁ, প্লাছ আপোনাৰ এইগিলা বস্তু ছাগাল গৰু গাহৰি এইগিলা কিনিলোঁ আৰু চলি প্ৰাইভেটত পঢ়ালোঁ। পঢ়াই পেলাই এইবাৰ এই চৰকাৰে দিলোঁ হেৰিত, আৰু প্লাছ এক জেগাত মই অলপ মাটি কিনিলোঁ। মই মুড়ি লাড়ু, বাদাম, প্লাছ ভুজিয়া আৰু চকলেট টকলেট এইগিলা বিজিবি, তাৰপাছত এনেকুৱা নানান ধৰণৰ বস্তু হেৰি কৰোঁ। আৰু চিৰা মিক্সাৰ বনাওঁ ঘৰতে, আগ্ৰা মিক্সাৰ বনাওঁ। মহিলাগৰাকীৰ নাম অনিতা দাস। মুৰমেলা কুমাৰ পৰা বগালী চুপাৰ অনিতা দাসে প্ৰথমতে বন্ধন বেংকৰ পৰা 30,000 টকা ঋণ হিচাপে গ্ৰহণ কৰি গৰু ছাগলী কুকুৰা গাহৰি পোহপালন কৰি এতিয়া প্ৰায় 2,50,000 টকাৰ ফাৰ্ম খুলিবলৈ সক্ষম হৈছে। বন্ধনৰ পৰা পইচা লৈ পেলাই ছাগল পুহিছোঁ, গৰু পুহিছোঁ, গাহৰি পুহিছোঁ, মুৰ্গী চৰাই আছে, হাঁহ আছে, এইবিলাক পুহি আছোঁ। বন্ধনৰ পৰা লৈ পেলাই মোৰ উন্নতি হৈছে, মোৰ ই হোৱা নাই, তাৰমানে লছ হোৱা নাই। মই 30,000 টকাৰ পৰা এতিয়ালৈকে লৈছোঁ 2,50,000 টকা, কিন্তু ভালকৈ মাৰি আছোঁ আৰু বন্ধনৰ সহায় কৰি আছে বন্ধনৰ পৰা। বন্ধনৰ বান্ধোনে ৰাজ্যৰ সহস্ৰজনক বান্ধি অৰ্থনৈতিক বিপ্লৱ আনিবলৈ সক্ষম হৈছে। দুখীয়া নিঃস্বজনৰ বাবে বন্ধন হ'ল কণাৰ লাখতি। সমাজে অৱজ্ঞা কৰা হাজাৰজনে বন্ধনৰ ঋণ লৈ সমাজত নিজৰ প্ৰভাৱ বিস্তাৰ কৰাৰ লগতে আন বহুজনক আৰ্থিক সহায় কৰিবলৈ সক্ষম হৈছে। বৰ্মাৰ পৰা নীৰেণ শৰ্মাৰ ৰিপৰ্ট, TNL News।